ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই আমাক অহা 15 অক্টোবৰ তাৰিখে ৰাষ্ট্ৰীয় উদ্যান মুকলি কৰা অনুষ্ঠানলৈ নিমন্ত্ৰণ জনাইছে। সেই সম্পৰ্কে নিমন্ত্ৰণ জনাবলৈ যাওঁতেই তেখেতসকলৰ লগত কথা বতৰা পাতিছিলোঁ। এইবাৰ আগতীয়া হৈছে আৰু আপোনালোকে সকলোৱে দেখিছে যে ক'ভিডৰ পিছত ব্যাপক হাৰত দেশী বিদেশী পৰ্যটকৰ সংখ্যা বৃদ্ধি পাইছে। এইটো এটা আমাৰ কাৰণে খুব ভাল কথা, ট্যুৰিজম ইণ্ডাষ্ট্ৰীৰ কাৰণেও খুব ভাল কথা, আৰু আমাৰ গৌৰৱ ইয়ালৈ ইমান দেখি বিদেখি পৰ্যটক আহিব সেইটো আমাৰ কাৰণে খুব আনন্দৰ কথা। আৰু চৰকাৰেও আপোনালোকে জানে যে মাননীয় মুখ্যমন্ত্ৰীয়ে ইয়াত কেইখনমান বৃহৎ আকাৰৰ হোটেল নিৰ্মাণৰ পৰিকল্পনাও কৰিছে, হায়াতে কৰিব, তেনেধৰণে বহুবোৰ পৰিকল্পনা আছে আৰু টুৰিষ্টৰ আকৰ্ষণৰ বাবে অন্যান্য কেইবাটাও প্ৰজেক্ট ইয়াত এতিয়া গ্ৰহ লৈ উঠিব। আজি কিছুদিন আগতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই হেণ্ডলুম পাৰ্ককে ধৰি এটা মিউজিয়ামৰ পৰিকল্পনাও কৰাৰ কথা ৰাইজৰ আগত অৱগত কৰিছে। সেইটো ভাল কথা আমাৰ কাৰণে, মই সকলোৰে সহযোগিতা কামনা কৰিছোঁ। আৰু এইটো হোৱাৰ লগে লগে স্বাভাৱিকতে আমাৰ স্থানীয় যিসকল যুৱক যুৱতী আছে প্ৰত্যক্ষ বা পৰোক্ষভাৱে উপকৃত হ'ব। ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই আমাক অহা 15 অক্টোবৰ তাৰিখে ৰাষ্ট্ৰীয় উদ্যান মুকলি কৰা অনুষ্ঠানলৈ নিমন্ত্ৰণ জনাইছে। সেই সম্পৰ্কে নিমন্ত্ৰণ জনাবলৈ যাওঁতেই তেখেতসকলৰ লগত কথা বতৰা পাতিছিলোঁ। এইবাৰ আগতীয়া হৈছে আৰু আপোনালোকে সকলোৱে দেখিছে যে ক'ভিডৰ পিছত ব্যাপক হাৰত দেশী বিদেশী পৰ্যটকৰ সংখ্যা বৃদ্ধি পাইছে। এইটো এটা আমাৰ কাৰণে খুব ভাল কথা, ট্যুৰিজম ইণ্ডাষ্ট্ৰীৰ কাৰণেও খুব ভাল কথা, আৰু আমাৰ গৌৰৱ ইয়ালৈ ইমান দেখি বিদেখি পৰ্যটক আহিব সেইটো আমাৰ কাৰণে খুব আনন্দৰ কথা। আৰু চৰকাৰেও আপোনালোকে জানে যে মাননীয় মুখ্যমন্ত্ৰীয়ে ইয়াত কেইখনমান বৃহৎ আকাৰৰ হোটেল নিৰ্মাণৰ পৰিকল্পনাও কৰিছে, হায়াতে কৰিব, তেনেধৰণে বহুবোৰ পৰিকল্পনা আছে আৰু টুৰিষ্টৰ আকৰ্ষণৰ বাবে অন্যান্য কেইবাটাও প্ৰজেক্ট ইয়াত এতিয়া গ্ৰহ লৈ উঠিব। আজি কিছুদিন আগতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই হেণ্ডলুম পাৰ্ককে ধৰি এটা মিউজিয়ামৰ পৰিকল্পনাও কৰাৰ কথা ৰাইজৰ আগত অৱগত কৰিছে। সেইটো ভাল কথা আমাৰ কাৰণে, মই সকলোৰে সহযোগিতা কামনা কৰিছোঁ। আৰু এইটো হোৱাৰ লগে লগে স্বাভাৱিকতে আমাৰ স্থানীয় যিসকল যুৱক যুৱতী আছে প্ৰত্যক্ষ বা পৰোক্ষভাৱে উপকৃত হ'ব।